লোকনায়ক অমিয় কুমার দাস মহাবিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহৰ অন্যতম আকৰ্ষণীয় আৰু গুৰুত্বপূৰ্ণ কাৰ্যসূচী আছিল ইন্দ্ৰকান্ত বৰা সোৱৰণী গ্ৰন্থমেলা। এখন শিক্ষানুষ্ঠানৰ বাবে গ্ৰন্থই হৈছে ৰত্ন। এনে ৰত্নভাণ্ডাৰৰ সমাৱেশ দেখা গ'ল লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ খেলপথাৰত। ঢেকীয়াজুলিৰ সংবাদ জগতৰ বাটকটীয়া গ্ৰন্থ প্ৰকাশক ইন্দ্ৰকান্ত বৰাৰ সোৱৰণত আয়োজিত এই গ্ৰন্থমেলা অতি উল্লেখনীয়। এইগৰাকী ইন্দ্ৰকান্ত বৰাই হ'ল ঢেকীয়াজুলিত কলেজ পতাৰ প্ৰথম সপোন দেখা মানুহজন। এই গ্ৰন্থমেলাখনি উদ্বোধন কৰে ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য ডক্টৰ অমলেন্দু চক্ৰৱৰ্তী ডাঙৰীয়াই। গ্ৰন্থমেলা উন্মোচনৰ পাছতেই অমলেন্দু চক্ৰৱৰ্তী ডাঙৰীয়াই সৌৰ আৰু চান্দ্ৰ সংস্কৃতিৰ পৰিপ্ৰেক্ষিতত অসমীয়া সংস্কৃতি শীৰ্ষক এটি তথ্য সমৃদ্ধ বক্তৃতা প্ৰদান কৰে। ইয়াৰ পাছতে উপাচাৰ্যগৰাকীয়ে ডক্টৰ ডালিমা কাকতিৰ তিনিখন গ্ৰন্থ উন্মোচন কৰে। লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ সোণালী জয়ন্তী উপলক্ষে মহাবিদ্যালয়ৰ শিক্ষকসকলে ৰচনা কৰা কেইবাখনো গ্ৰন্থ প্ৰকাশ কৰে। সেইসমূহৰ ভিতৰত ডক্টৰ মিতালী শইকীয়া সম্পাদিত দ্য ক্লেডিছ প্ৰজেক্ট এ ষ্টুডেণ্ট ইন ডেভৰ, ডক্টৰ কান্তাৰ ভূষণ দণ্ডী আৰু বহুৱা চট্টোপাধ্যায় সম্পাদিত প্ৰবন্ধ সংকলন চিন্তা চৰ্চা, অধ্যাপক বিশ্বজিৎ দে আৰু পবিত্ৰ ভৱন সম্পাদিত দি কুৱেষ্ট, অধ্যাপক বিকাশ বৰুৱা সম্পাদিত দি এজ অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট, অধ্যাপক শ্ৰীমতী চুমি বৰা সম্পাদিত ভেৰিগেটেড হিউজ এ বুক অফ টেক্সুৱেল ৰিডিংছ, ডক্টৰ সঞ্জয় সাহা সম্পাদিত ট্ৰেণ্ড অফ ইকনমিক ডেভেলপমেণ্ট ইন ইণ্ডিয়া এন অভাৰভিউ, অধ্যাপক মুকুট চন্দ্ৰ বৰুৱা আৰু বেবীপাল সম্পাদিত প্ৰজ্ঞা, আৰু ডক্টৰ শিৱা চৰকাৰ আৰু শ্ৰীমতী শান্তনা বৰা সম্পাদিত কুহিপাত উল্লেখযোগ্য। ইয়াৰ উপৰি মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে ৰচনা কৰা গল্প আৰু কবিতা সংকলন এখনো প্ৰকাশ পাইছে। গ্ৰন্থখনিৰ নাম সোঁৱৰণী। সম্পাদনা কৰিছে ডক্টৰ ডালিমা কাকতি আৰু দাসবল হুছেইন ভূঞাই। সোণালী জয়ন্তী সমাৰোহৰ স্মৃতি গ্ৰন্থখনৰ নাম হ'ল সোণালী পৃষ্ঠা। গ্ৰন্থখনিৰ মুখ্য সম্পাদক মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ হৰিপ্ৰসাদ বৰুৱা। এই স্মৃতি গ্ৰন্থখনিৰ সম্পাদনা সমিতিত বহুকেইগৰাকী বিশিষ্ট ব্যক্তি আছে। তেওঁলোক হ'ল ৰমেশ চন্দ্ৰ বৰা, ডক্টৰ জ্যোৎস্না বৰুৱা, ডক্টৰ হৰিপ্ৰসাদ বৰুৱা, ডক্টৰ কান্তাৰ ভূষণ দণ্ডী, প্ৰভাকৰ বৰ্মন, তুলিকা শইকীয়া, কুসুম কুমাৰ স্বৰ্গীয়াৰী, সুজিত কটকী, শশধৰ বৈশ্য, ৰূপম কুমাৰ ডেকা, নিজাম উদ্দিন আহমেদ, নাজমল হুছেইন ভূঞা, লুনা বৰা কলিতা আৰু বিনোদ কটোৱাল। স্মৃতিগ্ৰন্থ সোণালী পৃষ্ঠাত মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাকালৰ কথা সন্নিৱিষ্ট হৈছে। বহুকেইটা গুৰুত্বপূৰ্ণ লেখাই স্থান পাইছে। মুঠতে সোণালী পৃষ্ঠা এখন সংগ্ৰহ কৰিবলগীয়া স্মৃতিগ্ৰন্থ। পঁচিছ এপ্ৰিল তাৰিখে অনুষ্ঠিত হোৱা মুকলি সভাত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াই স্মৃতি গ্ৰন্থখনি উন্মোচন কৰে। সভাত অসমৰ শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু ডাঙৰীয়া, অসম বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ ভীমানন্দ তাতী ডাঙৰীয়া, অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা ঢেকীয়াজুলিৰ বিধায়ক অশোক সিংঘল ডাঙৰীয়া, অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক জনব শৰ্মা ডাঙৰীয়া, শোণিতপুৰ জিলাৰ উপায়ুক্ত মহোদয়ৰ লগতে তেজপুৰ, ৰঙাপাৰা আৰু দৰং মহাবিদ্যালয়ৰ অধ্যক্ষক্ৰমে ডক্টৰ জ্যোতিকমল হাজৰিকা, ডক্টৰ ৰঞ্জন কলিতা আৰু ডক্টৰ পলাশমণি শইকীয়া আদি বহুকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। অসমৰ বহুকেইটা আগশাৰী প্ৰকাশন আৰু প্ৰতিষ্ঠানেও এই গ্ৰন্থমেলাত অংশগ্ৰহণ কৰা দেখা যায়। সেইকেইটাৰ ভিতৰত হ'ল আংগিক প্ৰকাশন, এম আৰ পাব্লিকেশ্যন, বৰ্ণ প্ৰকাশন, ৰেখা প্ৰকাশন, উৎসাহ
বান্ধব মহাবিদ্যালয়ৰ গৌৰৱ গান গুৱাহি গুৱা অমৃত যাপন কথা লগতে চিত্ৰকলাৰ প্ৰদৰ্শনী এখন অনুষ্ঠিত হয় গ্ৰন্থমেলাৰ বাকৰিত গুৱাহি গুৱা গুৱাহি গুৱা